নমস্কাৰ মই এইটো ইউটিউব চেনেল নতুনকৈ খুলিছোঁ বহুদিনৰ পৰা ভাবি আছিলোঁ মই ইউটিউব চেনেল এটা খুলিম বুলি চ' আজি খুলিলোঁ সকলোৱে যাতে মোক ছাপোৰ্ট কৰি যায় চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব প্লিজ আৰু এইটো মোৰ আজি নতুন ভিডিঅ' প্ৰথম ভিডিঅ' চ' সকলোৱে যেন শ্বেয়াৰ কৰি দিয়ে ভিডিঅ'টো আজি কলেজত এটা স্পেচিয়েল আছে মানে আজি টিচাৰ্ছ ডে চ' প্ৰগ্ৰেম এটা আছে সেইটো মই আপোনালোকক দেখুৱাম itu amar amin এইটোৱে আছিল আমাৰ প্ৰগ্ৰেম এচিটো গ'লেই নকৰিলোঁ আৰু ভিডিঅ'টো মোৰ ফালৰ পৰা সকলো ছাৰ বাইদেউকে শিক্ষক দিৱসৰ বহুত বহুত শুভেচ্ছা জনালোঁ আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰিব লাইক কমেণ্ট কৰিব